নমস্কাৰ বন্ধুসকল, আজি মানে কি হৈছে, মোৰ মানুহজনীৰ বাৰ্থডে আৰু মানে তেওঁ মানে অলপ সময় আগলৈকে অলপ ঘূৰা ঘূৰি কৰিলে মোৰ ওচৰত, কিবা গিফ্ট চিফ্ট দিওঁ নেকি বুলি ইপিঙে সিপিঙে ঘূৰি আছিল, কিন্তু মই মানে পাত্তা নিদিলোঁ। মই ভাবিছোঁ মানে ৰাতি 12টা বজাৰ পিছত ছাৰপ্ৰাইজ দিম মানে, আৰু এতিয়া বোলক ছাৰপ্ৰাইজটো দিম। আৰু আপোনালোকে ভাবিছে নেকি এডাল মই কিনি আনিছোঁ, এডাল কিনা নাই, এডাল মানে ইয়াৰে আছিল, ইয়াৰ পৰা ফুলদানিৰ পৰা কিৰি ঘৰৰে আৰু বস্তু ঘৰৰে, ঘৰতে থাকিব বেলুনবিলাক মই ইয়াতে ফুকাই লৈছোঁ, আৰু ফুকাই লৈ লৈ এটা এটাকে মানে ইফালে থৈ দিছোঁ, এওঁ শুই আছে, মনে মনে ইয়াতে থৈ দিছোঁ এটা এটাকে। এইটো লোকেল কেক, আপোনালোকক দেখাম তাতে, গোটেইখিনি বেলুন হাততে তাতে থৈ লওঁ। Happy birthday. কি হৈছে, কিয় কান্দিছা তুমি, বাৰ্থডে হয় তোমাৰ, কি কি কৰিছা, বাৰ্থডে হয় তোমাৰ, লোকেল কেক আছে, লোকেল কেকটো কাটিম এতিয়া আমি, মোৰ এতিয়া গীটাৰ নাই ন, গীটাৰটো আছে, বেয়া হৈ আছে, গতিকে মই কাঁহী বজাই দিছো, এইটো তিৰিটো ক'ত, তুমি মানুহটো ক'ৰ, ঘৰৰে হয়নে নহয়, গতিকে ফুলো ঘৰৰে, একে কথা না, ঘৰৰ বস্তু ঘৰতে। এই কেকটোৰ নাম হ'ল আলু কেক, আলু কেক, এইটো কেক আলু কেক কিয় দিছো কোৱাচোন তুমি, এইটো আলু কেক, আলু অ, এইটো কেক কিয় দিছো কোৱাচোন, তুমিতো এতিয়া ছোৱালী নহয়, তুমি বোৱাৰী হয়নে নহয়, বেছি টাইম তুমি কিটচেনত থাকিব লাগিব, বিহাৰত ফেমাছ লালু, কিটচেনত ফেমাছ আলু, বুইছা, সেইকাৰণে তোমাৰ নামো দিছো আচ্ছা আলু, নামাৰিবা নামাৰিবা, এইটো ভগৱানে দিছে, আৰে ভগৱানে দিছে, এইটো তুমি হেপি বাৰ্থডে তুমি উইচ কৰিছো, কালি এইটোৰে ভাত খোৱাবা মোক ধুনীয়াকে দেই, আলু পিটিকা ভাত, চোৱা কি নাই কোৱাচোন, বেলুন আছে, আলু কেক আছে, এই গীটাৰ আছে, স্প্ৰে আছে, হৈ গ'ল না, আৰু মানুহ মই আছো, তুমি আছা, আৰু ইয়াতকে কি মেহেল বনাব লাগে কোৱা, হৈ গ'ল বাৰ্থডে, কেকটো এইটোৱে কেক, আজিকালি আলু কেক। চ' বন্ধুহঁত, আপোনালোকে দেখা পালে কি কি কৰিলোঁ, আৰু এওঁৰো বহুত বেছি খং উঠিলে, আৰু মানে আপোনালোকক ডাইৰেক্ট ৰাতিপুৱা লগ পাইছোঁ, ৰাতি কৰিলোঁ কামাল, আৰু দিনত আপোনালোকে দেখা পাব ইয়াতকৈ বেছি কামাল, ৰাতিপুৱা হ'ল যিহেতু আমাৰ বাৰ্থডে হয়, তো সেইকাৰণে আমি ভাবিছোঁ অকণমান মন্দিৰত যাওঁ, আৰু তোমাক এইযোৰে বোৱা, কি ধুনীয়া লাগিছে তোমাক, বহুত ধুনীয়া লাগিছে, হেপি বাৰ্থডে টু ইউ লাগিছে দিয়া, মেচিং মেচিং মানে হেৰি বেগ, বেগটো পুৰা মেচিং মেচিং, এইটো আৰু মোকো বহুত ধুনীয়া, মই এনেও নিজৰ পৰা সৰুৰ পৰা মেক্সিং হৈয়ে থাকোঁ, আৰু এতিয়া আমি যাম আপোনালোকক দেখাম, আমি মন্দিৰত যাম, আহা জল্দি আহিলোঁ, আৰু মন্দিৰত আহি আপোনালোকক দেখাওঁ, যিহেতু আমি মানে মন্দিৰত আহিম বুলি ভাবিছিলোঁ ৰাতিপুৱাৰ পৰা, আৰু একদম পুৰা এতিয়া মন্দিৰত গৈ আছোঁ, অকণমান দেৰিয়ে হৈছে বাৰু, কিন্তু হ'লেও পুৰা যাম, আৰু বাৰ্থডে পাৰ্টিকে নিজে কিবা গাটোৱে ভাল লাগি থাকে আজি, গাটোৱে ভাল লাগে, কিবা
মই একদম কাপোৰ কিনিম বুলিয়ে ভাবি আহিছো আজি মই ঘৰৰ পৰা আৰু পানী পুৰি মানে আমি আগতে খাইছিলো ৰেগুলাৰ কিন্তু এতিয়া আমাৰ গেষ্ট্ৰিকৰ প্ৰবলেম হৈছে সেইকাৰণে আমি মানে এতিয়া নাখাওঁ আৰু খাবা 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 আৰু এই মই আৰম্ভ কৰিছে আৰু কেইটা খাই ঠিক নাই কেনে ভাল নে হেপি বাৰ্থডে তোমাৰ এটা কি উইচ মোৰ ভালে লাগিছে তাৰপিছতে কৈ থাকে আপোনালোকেও চাই থাকে আৰু বহুত বহুত ধন্যবাদ ইমান ধুনীয়াকে চবে ইমান ধুনীয়া ধুনীয়া উইচ কৰি আছে আৰু বহুতে মানে চব ছচিয়েল মিডিয়াতে ইমান ধুনীয়া ধুনীয়া উইচ কৰিছে ফোন কৰিছে চব বহুত বহুত ধন্যবাদ আমাৰ দেউতাই হেপি বাৰ্থডে দিছে বঢ়িয়া মায়ে কি লৈছে গাধুৱা চাবোন নে কি মায়ে গাধুৱা চাবোন লৈ আহিছে পুৰা পৰিয়াল সৰু পৰিয়াল সৰু বাৰ্থডে পাৰ্টি এনেকে আৰু আশা কৰো আপোনালোকে মৰম চেনে দি যাব আৰু ইফালে আমাৰ পুৰা মানে খোৱা চোৱা ৰেডি হৈ আছে মা কেনেকুৱা বাৰ্থডে পাৰ্টি বাপৰে বাপ বাপ আৰু এয়া কেৰাহীত কি মাংস আছে আজি খাব লাগিব মানে বাৰ্থডেত মানে বাৰ্থডে দিনটো ভাগৰে যোগে আৰু এইবোৰ এইবোৰ কি কৰিছা তুমি ইচ ৰাম ৰাম কেকটো কিয় খালাব তোমাৰ আজি জিম যোৱা আগত জিম যাম বুলি দেখোন কৈছিলা তুমি জিমত গেলো আজি মই জিম গাইজ কিমান দিনৰ পৰা আপোনালোকক কৈ আছিলো নে যে এওঁ জিম যাব জিম যাব এওঁ বোলে জিম গৈছে আৰু জিম যাই কিয়ে আজি এই বখা মানে কেক মাৰিছে কেক তুমি যিমান খাইছা ন আলহীয়ে সিমান খোৱা নাই তোমাৰ ভুল কিয় মোৰ ভুল মই জিম যোৱা দিনাখনে তুমি জন্ম হৈছা না মই জিম যোৱা মই কিমান কষ্ট কৰিছো দিনটো গাইজ মই অলঙে দলঙে ঘূৰি ঘূৰি এওঁৰ কাৰণে মই ভাল পালে নিশ্চয় লাইক কৰি কব কমেন্ট দি কব আৰু সঁচাকে একদম কমেন্টবোৰ ইমান ধুনীয়া ধুনীয়া দি আছে চব বহুত বহুত ধন্যবাদ আৰু এওঁ এতিয়াহে বাৰ্থডে বাৰ্থডে লাগিছে তোমাক হয়নে নহয় এতিয়া যোৱা বেছি নকৰিবা দেই ওপৰত নহয় কিন্তু মূৰত নহয় মূৰত নহয় তোমাৰ চুলিত পুৰণাবোৰেও দি থকা মৰম চেনেহৰ কাৰণে বহুত বহুত বেছিয়ে ধন্যবাদ থাকিলে তো আজিলৈ বাই বাই গাইছ নমস্কাৰ জয় লাভ ইউ গাইছ।